খুব আনন্দৰ দিন, বাইকৰ আনন্দৰ দিন, কাৰণ আজি একেখন দিনতে প্ৰায় 9খন গ্ৰন্থ আমি এখন মঞ্চতে আমি উন্মোচন কৰিছোঁ। আৰু ইয়াতে আহিবলগীয়া আমাৰ বাইদেউ অনিল বাইদেউ আহিবলগীয়া আছিলে, কিন্তু বিশেষ অসুবিধাৰ কাৰণে তেখেত আহিব নোৱাৰিব। তথাপিতো আমি খুব সুন্দৰভাৱে ৰাইজৰ আশীৰ্বাদত, তেখেতৰ ঠাইকাৰসকলৰ সহযোগত আমি সুন্দৰভাৱে এই গ্ৰন্থ উন্মোচনখিনি আমি সমাপন কৰিলোঁ। আৰু ইয়াতে প্ৰায় 9খন গ্ৰন্থ আমি পঢ়িবলৈ পাইছোঁ, আৰু সেই গ্ৰন্থখনৰ প্ৰত্যেকটো জ্ঞানৰ কথা আছে, জ্ঞানৰ সম্ভাৰৰ কথা আছে। বিশেষকৈ আমাৰ সৃষ্টিতত্ব এখন গ্ৰন্থ খুব জানিবলগীয়া বহুত কথা আছে বুলি ভাবোঁ, কাৰণ কাৰ্বিৰ মাজত বহুত দেৱ দেৱী আছে। এই দেৱ দেৱীসকলৰ নাম ইয়াতে আপোনালোকে বিচাৰি পাব। আমি এনেই কাৰ্বি সমাজত হয়তো এজনকে পূজা কৰা সেইটো নহয়, ইয়াত দেৱ দেৱী যিমানখিনি আছে এইবিলাকৰো পূজা হয়। আৰু যিহেতুকে কাৰ্বি মানুহবিলাক মেইনলি আপোনাৰ প্ৰকৃতিপ্ৰেমী, প্ৰকৃতিক ভাল পায়, প্ৰকৃতি প্ৰত্যেকটো গছকো ভগৱান আছে বুলি বিশ্বাস কৰে, সেইকাৰণে সেইফালৰ পৰা এই তত্ত্বখন খুব মূল্যৱান হ'ব পাৰিব। আৰু লগতে কাৰ্বি আমাৰ এই বিয়া বাৰুৰ সময়ত কেনেকুৱা ধৰণে কথা আলোচনা কথোপকথন হয়, এই কথিত ভাষাৰে কেনেকৈ ইজনে এজনক সম্বোধন কৰিব লাগে, কেনেকৈ কথাবিলাক পাতিব লাগে, এই গোটেইবিলাক কথা ভগৱান দেৱে এখন গ্ৰন্থত সুন্দৰভাৱে যাতে প্ৰচাৰ কৰিছে। তাৰ কাৰণেও কাৰ্বি ৰাইজৰ কাৰণেও যিটো নতুন প্ৰজন্ম তেখেতসকলৰ কাৰণে খুব ভালৰ কথা হ'ব, তেখেতসকলে বুজিব পাৰিব, শিকিব পাৰিব। লগতে কিছুমান গ্ৰন্থ আছে অসমীয়া কবিতা পুথিবিলাক, খুব সুন্দৰ কবিতা তেখেতসকলে লিখিছে, আৰু প্ৰত্যেকে সেই গ্ৰন্থখিনি পঢ়ি উপভোগ কৰিব বুলি ভাবোঁ। আৰু কাৰ্বি আংলঙত বহুত লিখক লিখিকা এতিয়া প্ৰায় দীঘল পাইছোঁ, নতুন প্ৰজন্মৰ লিখকসকল লিখা মেলাৰ ক্ষেত্ৰত তেখেতে আগভাগ ল'ব বিচাৰিছে, বহুত ভাল ভাল কবিতা লিখিছে, আধুনিক কবিতাৰ পৰা আৰম্ভ কৰি কবি সাহিত্য চৰ্চা কৰাত বিশেষকৈ মানে শ্বৰ্ট ষ্টৰি হওক, নভেল হওক, এইবিলাক কথাও তেখেতসকলে লিখিবলৈ আৰম্ভ কৰিছে। আৰু কাৰ্বি বুৰঞ্জীৰ কথাও তেখেতসকলে এতিয়া লিখিবলৈ আৰম্ভ কৰিছে, আৰু যিহেতুকে কাৰ্বি কোনো লিখিত বুৰঞ্জী নোহোৱাৰ কাৰণে আমি প্ৰায় গম নাপাওঁ কাৰ্বিৰ প্ৰতি কেনেকুৱা বা ইয়াৰ ভাৱন ব্যৱস্থা কেনেকুৱা আছিলে, সেইবিলাক কথাও আমি বৰ্তমান কাৰ্বি আংলঙৰ যিবিলাক লিখক লিখাসকলে সেইবিলাক চিন্তা চৰ্চা কৰি আছে আৰু ৰিচাৰ্চ কৰি আছে, ওলাই আছে। আৰু ফেব্ৰুৱাৰী মাহৰ 6 তাৰিখৰ পৰা আমাৰ কাৰ্বি আংলঙত প্ৰাগন পৰিষদৰ দ্বাৰা ডিচি কেপ্টেশ্যনৰ সহযোগত এইটো কাৰ্বি আংলঙত ইয়াত আৰম্ভ কৰা হ'ব। গতিকে গ্ৰন্থপ্ৰেমী ৰাইজ সাহিত্যিক কবিসকলে সেই মঞ্চত আহি সম্পূৰ্ণৰূপে অনুকৰণ নকৰিবা, প্ৰত্যেক মানুহৰে সৎগুণ যেনেকৈ আছে অসৎগুণো আছে, অসৎখিনি বাদ দি সৎগুণখিনি বাছি ল'ব পৰাটোহে হৈছে মানৱতাৰ কৃতিত্ব।